লাও, বেঙেনা আৰু থেকেৰা, হালধি আদি কাটি লানিত চিলোৱা হৈছে। এতিয়া আমি গৰুক গা ধুৱাব লাগিব। হুঁচৰি গাই গৃহস্থই চাকি ধূপ ধূনা জ্বলাই কালিলৈ গধূলি হুঁচৰি জুৰিম শৰাই খনি সজাই মোৰাই ঐ শৰাই খনি থবি সজাই গৰু বিহুৰ গধূলি হুঁচৰি গাই গৃহস্থই চাকি ধূপ ধূনা জ্বলাই কালিলৈ গধূলি হুঁচৰি জুৰিম শৰাই খনি থবি সজাই মোৰাই ঐ শৰাই খনি থবি সজাই গাঁৱৰ ঘৰে ঘৰে হুঁচৰি গাই গৃহস্থই ৰাইজক সেৱা জনাই মূৰৰ চুলি ছিঙি আশীৰ্বাদ কৰিছো বছৰটি যেন কুশলে যায় মোৰাই ঐ বছৰটি যেন কুশলে যায়। ঢোলে তালে খোলে হুঁচৰি গাই হুঁচৰিৰ তুলনা পাবলৈ নাই ৰাইজৰ পদ ধূলাই পবিত্ৰ কৰিছে চৌদিশে ৰজন জনাই মোৰাই ঐ সেৱকী কি লোক লানি বুলি কয় ন লানি সলোৱা হৈছে। আমাৰ ইয়াত নিবি আৰু গৌতম গা ধুবলৈ আহি আছে। বতৰটো আজি বেয়া। মই প্ৰথমে আহি পেলাই জঁপিয়াই দিলোঁ, এতিয়া ঠাণ্ডাত থাকিব পৰা নাই। এতিয়া এইফালে গা ধুব। বতৰটো ইমান ঠিক নহয়, ৰ'দটো ইমান ভাল নহয়। আপুনি দেখি আছে ধৰা আইজা এই ৰাস্তাত দেখিছে বহুত ল'ৰা নিবিবলৈ মোক ভিডিঅ' কৰি আছে, ফটো তোলাই আছে। টনপুৰলৈ কালি আহিছেহে ছুটিৰ পৰা। অসম পুলিচ এইটো হৈছে সিজন হৈছে নিবি বৰদলৈ আৰু এজন আহি আছে চশমা পিন্ধি অনুপম বৰদলৈ। ইয়াত দেখিছে আপোনালোকে জঁপিয়াবলৈ ওলাই আছে ৰেডি অনুপম বৰদলৈ অসম পুলিচ বেটেলিয়ান হয়। ৰঙালী বিহু থেংক ইউ।
বডি ওলাই আহিছে এটা টেকেলি হয় এইটো দেখিছে আপোনালোকে ঘৰতে লাইভ নে কি নে নে ভিডিঅ' বনাই আছো তেতিয়া দি দিম আৰু আইতা তজপিয়া সুবুৰীৰ শিপি এই ৰৈছে অনুপ বৰদলৈ ওলাই আছে 1 2 3 গো চিৰা পিঠা ভাজিবলৈ এইটো কোনে নাই ঠাণ্ডা কোন ঠাণ্ডা লাগিছে আপোনাক চিনি পায় এইটো হৈছে মৃণাল দা আপোনাক সকলোৱে চিনি পায় সকলো ৰাইজকে আমি কৃষ্ণদেৱ নামনি তেলৰ তৰফৰ পৰা ৰঙালী বিহু ধন্যবাদ ধন্যবাদ লুইতৰ চাপৰিৰ লগা ঢোলটো নাই ঢোলটো ঘৰত থৈ Next. মাইডাল ক'ত আছে জানো এই দয়াটোত আছে মাইডাল তাতে লৈ আহিম যা বিহু হ'ব যায় আৰে এইখিনি পাওঁ মই এইখিনি তাল আমার পার্টি লৈ আহিবি যা আমার পার্টি আপনি লৈ আহিবি যা চলো সুবিয়া ভালো ভাইটি ঘৰতে নাই মৰম জান ভাইটি ঘৰত চোন নাই ফোন তুলিবা কৰি লৈ নাচনি আহিছে ঢোলটি বজাবলৈ যা ভাইটি ঘৰতে নাই মৰম জান ভাইটি ঘৰত চোন কৰি লৈ নাচনি আহিছে ঘুমটি বজাবলৈ যা কালিলৈ পুৱাতে গৰু গা ধুৱাব লগৰ সমনীয়া ঘাটলৈ আহিব তোমাকো ঘাটতে পাম মৰমৰ গামোচা চেলেহত যাচিবা হুঁচৰি গাবলৈ যা মৰমৰ গামোচা চেলেহত যাচিবা বিহু মাৰিবলৈ যা মৰমৰ গামোচা চেলেহত যাচিবা হুঁচৰি গাবলৈ যা
দ গৰু বিহুৰ গধূলি হুঁচৰি গায় গৃহস্থই চাকি ধূপ ধূনা জ্বলায় কালিলৈ গধূলি হুঁচৰি জুৰিম শৰাই খনি থবি সজাই মৰাই ঐ শৰাই খনি থবি সজাই গৰু বিহুৰ গধূলি হুঁচৰি গায় গৃহস্থই চাকি ধূপ ধূনা জ্বলায় কালি
Ah!